মানে আমি কিন্তু যন্ত্রণা বিয়া যন্ত্রণা পাইছোঁ মোৰ চলি ল'ৰাটো বয়স হৈছে বৰীৰো বয়স হৈছে এতিয়া আনলা বা কি কাৰণত এতিয়া সি এটা কিমান কষ্ট ৰাতি এটা বজাত যায় আনছি আমি সেই কষ্ট নাপাইছোঁ সেইবিলাক মোৰ ঘৰ এই পালা শিমলু বাৰী বাৰকালি ল'ৰাটো মজা মিলালি বৰীৰ 20 মান হৈছে বয়স ৰাতি মোটামুটি আহাতে 2টা বাজিছে এতিয়া আমি নিয়াৰ কাৰণে আহিছিলোঁ চৰকাৰটো অনুৰোধ কৰিছোঁ আমাৰ ল'ৰাটো দিব লাগে এৰি বেয়া মানে আমি কিন্তু যন্ত্ৰণা বিয়াত যন্ত্ৰণা পাইছোঁ মোৰ চলি ল'ৰাটো বয়স হৈছে বৰীৰো বয়স হৈছে এতিয়া আনলা বা কি কাৰণত এতিয়া সি এটা কিমান কষ্ট ৰাতি 1টা বজাত যায় আনছি আমি সেই কষ্ট নাপাইছোঁ সেইবিলাক মোৰ ঘৰ এই পালা শিমলু বাৰী বাৰকালি ল'ৰাটো মজা মিলালি বৰীৰ 20 মান হৈছে বয়স ৰাতি মোটামুটি আহাতে 2টা বাজিছে এতিয়া আমি নিয়াৰ কাৰণে আহিছিলোঁ চৰকাৰটো অনুৰোধ কৰিছোঁ আমাৰ ল'ৰাটো দিব লাগে এৰি বেয়া মানে আমি কিন্তু যন্ত্ৰণা বিয়াত যন্ত্ৰণা পাইছোঁ মোৰ চলি ল'ৰাটো বয়স হৈছে বৰীৰো বয়স হৈছে এতিয়া আনলা বা কি কাৰণত এতিয়া সি এটা কিমান কষ্ট ৰাতি 1টা বজাত যায় আনছি আমি সেই কষ্ট নাপাইছোঁ সেইবিলাক মোৰ ঘৰ এই পালা শিমলু বাৰী বাৰকালি ল'ৰাটো মজা মিলালি বৰীৰ 20 মান হৈছে বয়স ৰাতি মোটামুটি আহাতে 2টা বাজিছে এতিয়া আমি নিয়াৰ কাৰণে আহিছিলোঁ চৰকাৰটো অনুৰোধ কৰিছোঁ আমাৰ ল'ৰাটো দিব লাগে এৰি বেয়া মানে আমি কিন্তু যন্ত্ৰণা বিয়াত যন্ত্ৰণা পাইছোঁ মোৰ চলি ল'ৰাটো বয়স হৈছে বৰীৰো বয়স হৈছে এতিয়া আনলা বা কি কাৰণত এতিয়া সি এটা কিমান কষ্ট ৰাতি 1টা বজাত যায় আনছি আমি সেই কষ্ট নাপাইছোঁ সেইবিলাক মোৰ ঘৰ এই পালা শিমলু বাৰী বাৰকালি ল'ৰাটো মজা মিলালি বৰীৰ 20 মান হৈছে বয়স ৰাতি মোটামুটি আহাতে 2টা বাজিছে এতিয়া আমি নিয়াৰ কাৰণে আহিছিলোঁ চৰকাৰটো অনুৰোধ কৰিছোঁ আমাৰ ল'ৰাটো দিব লাগে এৰি বেয়া মানে আমি কিন্তু যন্ত্ৰণা বিয়াত যন্ত্ৰণা পাইছোঁ মোৰ চলি ল'ৰাটো বয়স হৈছে বৰীৰো বয়স হৈছে এতিয়া আনলা বা কি কাৰণত এতিয়া সি এটা কিমান কষ্ট ৰাতি 1টা বজাত যায় আনছি আমি সেই কষ্ট নাপাইছোঁ সেইবিলাক মোৰ ঘৰ এই পালা শিমলু বাৰী বাৰকালি ল'ৰাটো মজা মিলালি বৰীৰ 20 মান হৈছে বয়স ৰাতি মোটামুটি আহাতে 2টা বাজিছে এতিয়া আমি নিয়াৰ কাৰণে আহিছিলোঁ চৰকাৰটো অনুৰোধ কৰিছোঁ আমাৰ ল'ৰাটো দিব লাগে এৰি বেয়া মানে আমি কিন্তু যন্ত্ৰণা বিয়াত যন্ত্ৰণা পাইছোঁ মোৰ চলি ল'ৰাটো বয়স হৈছে বৰীৰো বয়স হৈছে এতিয়া আনলা বা কি কাৰণত এতিয়া সি এটা কিমান কষ্ট ৰাতি 1টা বজাত যায় আনছি আমি সেই কষ্ট নাপাইছোঁ সেইবিলাক মোৰ ঘৰ এই পালা শিমলু বাৰী বাৰকালি ল'ৰাটো মজা মিলালি বৰীৰ 20 মান হৈছে বয়স ৰাতি মোটামুটি আহাতে 2টা বাজিছে এতিয়া আমি নিয়াৰ কাৰণে আহিছিলোঁ চৰকাৰটো অনুৰোধ কৰিছোঁ আমাৰ ল'ৰাটো দিব লাগে এৰি